নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত মংগিতা শ্রী শীঘ্ৰে আৰম্ভ হ'ব ৰাজ্য কপাই যোৱা হাজাৰ কোটি টকীয়া ট্ৰেডিং প্ৰবঞ্চনা গুছৰৰ CBI তদন্ত 32টা ট্ৰেডিং প্ৰবঞ্চনা গুছৰৰ নথিপত্ৰ CBIলৈ প্ৰেৰণ কৰিলে ৰাজ্য চৰকাৰে সুমি বিশাল স্বপ্ননীল দীপাংকৰ বৰ্মন আদিৰ ট্ৰেডিং প্ৰবঞ্চনা গুছৰৰ নথি প্ৰেৰণ CBIলৈ সাগরদিয়া নামত উৎকোচ লৈ নগাঁও আৰক্ষীৰ জালত পৰিছে চৰকাৰী শিক্ষক চৰকাৰী চাকৰি প্ৰদানৰ নামত 2 লাখ টকা বিচাৰি গ্ৰেপ্তাৰ পূব চিলনী জান মুক্তাব বিদ্যালয়ৰ শিক্ষক লক্ষ্যজ্যোতি বৰা উৰফে মন নিজকে বিজেপিৰ শীৰ্ষ মহলৰ ঘনিষ্ঠ বুলি দিছিল পৰিচয় কোকৰাঝাৰ শান্তিপুৰ বজাৰৰ দুৰ্বৃত্তৰ গুলীচালনা গুলীবিদ্ধ শফিকুৰ ইছলাম নামৰ এজন ব্যৱসায়ী হাতত গুলীবিদ্ধ CSPৰ স্বত্বাধিকাৰী শফিকুৰ শফিকুৰ ইছলামৰ ঘৰ ধুবুৰীত আমাৰ হাতৰ থানা বৰজান গাঁৱত ঘটনা কেন্দ্র করে অঞ্চলজুড়ি তীব্র উত্তেজনা 14গৰাকী জিলা মেলেৰিয়া বিষয়ৰ নিযুক্তি বাতিল কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰাকেশ পালৰ আমোলা নিযুক্তি লাভ কৰিছিল বিষয়াসকলে 2015 বৰ্ষত নিযুক্তিৰ তালিকা প্ৰকাশ কৰিছিল APSCয়ে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী হাজাৰ ব্যক্তিগত বিদ্যালয়ত মাৰপিটৰ ঘটনা সহপাঠী দলবদ্ধ আক্ৰমণৰ গুৰুতৰভাৱে বলি হ'ল আহত হৈছে ঘটনাত চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ এজন হাজোৰ ট্ৰানজিশ্যন একাডেমীত চাঞ্চল্যকৰ ঘটনা ন্যায় বিচাৰি হাজো আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে তামোলপুৰত ছাত্ৰী যৌন নিৰ্যাতন চলাই আৰক্ষীৰ জালত লম্পট প্ৰধান শিক্ষক ধৃত প্ৰধান শিক্ষকজন প্ৰভাত চন্দ্ৰ দাস তামোলপুৰৰ মাহবাৰী LP স্কুলৰ প্ৰধান শিক্ষক প্ৰভাত চন্দ্ৰ দাস গান্ধীবাৰী আৰক্ষী চকী ভুক্তভোগী পৰিয়ালে দাখিল কৰিছে এজাহাৰ 17জন আৰক্ষী পৰিদৰ্শকে হেৰুৱাব চাকৰি চৰকাৰে আৰম্ভ কৰিছে প্ৰক্ৰিয়া 2008 চনত নিযুক্তি লাভ কৰিছিল 115জন বিষয়া ইয়াৰে অবৈধভাৱে নিৰ্বাচিত হৈছিল 19গৰাকী আৰক্ষী বিষয়া ইতিমধ্যে 2জনক চাকৰিৰ পৰা অব্যাহতি দিছে চৰকাৰে আদালতৰ নিৰ্দেশৰ ভিত্তিত প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে 2014 চনৰ নিযুক্তি তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশনা দিছিল আদালতে 2017 চনৰ বিষয়টোক লৈ চৰকাৰে গঠন কৰিছিল বিশেষ কমিটি লেখা আবেদনৰ জৰিয়তে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী মহানগৰীৰ ক্ৰাইম ব্ৰাঞ্চৰ জালত কুখ্যাত ভূ মাফিয়া ধৃত কুখ্যাত মাফিয়াটোৰ নাম জাকিৰ হুছেইন গৰচুকৰ পৰা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে মষ্ট ৱান্টেডৰ তালিকাত আছিল জাকিৰৰ নাম বিগত ছমাহে আত্মগোপন কৰি আছিল জাকিৰে ভুৱা নথিৰে বহু পৰিয়ালৰ ভূমি হস্তগত কৰিছিল জাকিৰে কিছুদিন পূৰ্বে কেইবাটাও মাটিৰ দালালক গ্ৰেপ্তাৰ কৰিছিল ক্ৰাইম ব্ৰাঞ্চে বশিষ্ঠ এলেকাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মাফিয়া কেইটা কাৰ পিছৰে পৰা পলাতক আছিল জাকিৰ প্ৰতিকূল বতৰৰ বাবে আৰক্ষীৰ নিযুক্তি পৰীক্ষা স্থগিত হৈছে পৰীক্ষাত দিন ঠিক কৰা হৈছিলে কিন্তু গুৱাহাটীত বৰষুণৰ বাবে আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বাতিল কৰিবলগীয়া হ'ল 14 অক্টোবৰত অনুষ্ঠিত হ'ব পৰীক্ষা 3 অক্টোবৰৰ শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব 5 অক্টোবৰত বৃহস্পতিবাৰেও বাতিল হৈছিল শাৰীৰিক পৰীক্ষা বাক্সা বৰমা 2000 টকা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে আৰক্ষী বিষয়া বৰমা থানাৰ সহ উপ পৰিদৰ্শক বিষয়া সুবল চন্দ্ৰ ৰয় গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে জব্দ কৰিছে বাইক মোকলাই দিয়াৰ নামত টকা লোৱা লোকগৰাকীৰ কিছু নথি পত্ৰ ঘোষণা হ'ল কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন ফলাফল ওলাইছে সভাপতিৰ পদত জয় হৈছে জুবেৰ হাবিব উপ সভাপতিৰ পদত জয় হৈছে নীলাক্ষী কাকতি সাধাৰণ সম্পাদকৰ পদত জয় হৈছে নীৰৱ হাজৰিকা সহকাৰী সাধাৰণ সম্পাদকৰ পদত জয় হৈছে মুন্মী তালুকদাৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে উচ্চমুখৰ হৈ পৰিল কটনৰ চৌহদ 16টা পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 37গৰাকী প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয় হৈছিল 3জন প্ৰাৰ্থী সাংস্কৃতিক সম্পাদিকা নীলাঞ্জনা বৰা সমাজ সেৱা বিভাগত জয়ী নুপুৰ কাশ্যপ তৰ্ক বিভাগৰ সম্পাদক গীতাৰ্থ বৰা নলবাৰীৰ আখৰত ভয়ংকৰ পথ দুৰ্ঘটনা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুখন বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাছ দুখনৰ কেইবাজনো যাত্ৰী 4খন এম্বুলেঞ্চেৰে চিকিৎসালয়লৈ নিয়া হ'ল যাত্ৰীসকলক পাঠশালাৰ ছেফ কিটচেন নামৰ এখন ৰেষ্টুৰেণ্টত উত্তপ্ত পৰিস্থিতি ৰেষ্টুৰেণ্টখনে গ্ৰাহকক যোগান ধৰিছিল ভেকুৰে ধৰা মাংস ঘটনাৰ পিছতে ৰেষ্টুৰেণ্টখনত পাঠশালা পৌৰসভাৰ কৰ্মী দণ্ডাধীশৰ লগতে যোগান বিভাগৰ অভিযান চলিল অভিযানকালত জব্দ নীতি বহিৰ্ভূতভাৱে ব্যৱহাৰ কৰা দুটাকৈ ঘৰুৱা চিলিণ্ডাৰো অচিৰে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত বৃদ্ধি কেইবাটাও চিকিৎসা সেৱাৰ মাচুল GMCHত বৃদ্ধি পালে ৰোগীৰ ৰেজিষ্ট্ৰেশ্যন ফিজ চিকিৎসালয়ৰ বিচনা আৰু অস্ত্ৰোপচাৰৰ মাচুল ইতিপূৰ্বে ৰাজ্যৰ বহু মেডিকেল কলেজত বৃদ্ধি হৈছে মাচুল দীৰ্ঘদিন ধৰি চিকিৎসালয়খনত ৰেজিষ্ট্ৰেশ্যন ফিজ আছিল 10 টকা ৱাৰ্ডত ভৰ্তি হোৱা ৰোগীৰ দৈনিক বিচনাৰ মাচুল আছিল 10 টকা আৰু সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুল আছিল 600 টকা আৰু লেপ্ৰস্কপিক অস্ত্ৰোপচাৰৰ মাচুল আছিল 3000 টকা হাজোৰ ৰামপুৰত হাউদৰ পৰি নাৰী নিৰ্যাতনৰ ঘটনা জান্নুৰ আলী নামৰ যুৱকৰ বিৰুদ্ধে এগৰাকী বিবাহিতা মহিলাক ভয় ভাবুকিৰে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ হাজো আৰক্ষী থানাত ভুক্তভোগী মহিলাই দাখিল কৰিছে এজাহাৰ শ্ৰমিকক উজনিলৈ যোৱাত বাধা সংখ্যালঘু শ্ৰমিক সংগ্ৰাম পৰিষদৰ নগাঁৱৰ জাজৰিৰ পৰা সংগঠনটোৱে উভতাই পঠিয়ালে শ্ৰমিক ভৰ্তি 3খন বাছ বৰী বজাৰৰ পৰা উজনি অসমলৈ গৈ আছিল বাছ কেইখন
শ্রমিকক উজনিলৈ যোৱাত বাধা দিলে সংখ্যালঘু সংগ্রাম পৰিষদে নিরাপত্তা নিশ্চিত নোহোৱা পর্যন্ত উজনিলৈ শ্রমিকসকলক যাবলৈ নিদিয়াৰ হুংকাৰ সংখ্যালঘু সংগ্রাম পৰিষদৰ শ্রমিকসকলৰ নিরাপত্তা নিশ্চিতৰ বাবে মুখ্যমন্ত্রীলৈ আহ্বান সংগঠনটোৰ উজনি অসমমুখী শ্রমিকসকলকো সকিয়াই দিছে সংখ্যালঘু সংগ্রাম পৰিষদে বাক্সাৰ ফাতেমাবাদ চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি বনাচক লৈ বাগিচা পৰিচালকৰ কাৰ্যালয় ঘেৰা কৰিলে চাহ শ্ৰমিকে নেৰানেপেৰা বৰষুণৰ মাজতো প্ৰাপ্যৰ দাবীত প্ৰতিবাদত নামিল চাহ শ্ৰমিকসকল ডিব্ৰুগড়ত জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ উত্তাল প্ৰতিবাদ অবৈধ বাংলাদেশী নাগৰিকক বিতাৰণৰ দাবীত খিলঞ্জীয়াৰ হুংকাৰ কাৰ্যসূচী ৰূপায়ণ জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চই কপালে ৰাজপথ ডিব্ৰুগড় সাহিত্য সভা ভৱনৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈকে বাহিৰ কৰে এক প্ৰতিবাদী সমদল শিৱসাগৰৰ সংকটত জল জীৱন মিছনৰ ঠিকাদাৰসকল চৰকাৰে বহু ঠিকাদাৰক এতিয়াও জল জীৱন মিছন আঁচনিৰ কাম কৰাৰ বাবদ আদায় দিবলৈ আছে বহু কোটি টকা বাকী ধন মোকলাই দিবলৈ চৰকাৰলৈ আহ্বান কৰিছে ঠিকাদাৰসকলে শিৱসাগৰৰ জিলা চলি আছে 710খন জল জীৱন আঁচনিৰ কাম পুঁজিৰ নাটনিৰ বাবে স্থবিৰ হোৱাৰ দিশে আগবাঢ়িছে প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বিপাঙত পৰিছে শিৱসাগৰ জিলা কেইবা শতাধিক ঠিকাদাৰ বঙাইগাঁও পৌৰকৰ্মীৰ সৰ্বাত্মক কৰ্মবিৰতি পৌৰসভাত কৰ্মৰত কৰ্মচাৰীসকলৰ সমস্যা সমাধানৰ দাবীত এই কৰ্মবিৰতি পালন কৰিছে প্ৰাপ্যৰ দাবী দুদিনীয়া কাৰ্যসূচীৰে পৌৰকৰ্মীসকলে পালন কৰিছে কৰ্মবিৰতি যোৰাবাটত চিণ্ডিকেট চক্ৰৰ সন্ত্ৰাসক লৈ আতংকিত মেঘালয়বাসী মেঘালয় সীমান্তৰ ৰাইজে শীঘ্ৰেই উপায়ুক্তলৈ প্ৰেৰণ কৰিব স্মাৰক পত্ৰ চিণ্ডিকেট চক্ৰই বাৰে বাৰে স্থানীয় ৰাইজক হাৰাশাস্তি কৰি অহাৰ অভিযোগ মৰাবাৰী ড্ৰাগছ আসক্ত যুৱকে জ্বলাই দিলে নিজৰে ঘৰ যুৱকজন ৰফিকুল ইছলাম ওৰফে টেম্পো ঘটনাৰ পিছৰে পৰা পলাতক আছিল যুৱকজন শুকুৰবাৰে ৰাইজে ধৰি যুৱকজনক গতাই দিলে নিচামুক্তি কেন্দ্ৰলৈ ছমাহৰ ভিতৰত ৰাজ্য 3 শতাধিকলৈ বৃদ্ধি পাব ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংখ্যা শীঘ্ৰে চৰকাৰে সম্পন্ন কৰিব ভূমিৰ জৰীপ 2500খন গাঁৱত তালিকা দাখিল কৰিছে ট্ৰাইবেল সংঘই ৰাজ্যত বৰ্তমান আছে 47টা ট্ৰাইবেল বেল্ট এণ্ড ব্লক স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শিৱসাগৰত ৰাইজে অব্যাহত ৰাখিছে প্ৰতিবাদ শিৱসাগৰৰ গৰিসাগৰৰ ভটিয়াপাৰ মহিলা সমিতিৰ নেতৃত্বত বহু সংখ্যক গ্ৰাহকে স্মাৰ্ট মিটাৰৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে ৰঙাপাৰাত পৌৰ কৰ্মচাৰী সন্থাৰ সৰ্বাত্মক ধৰ্মঘট নিজৰ প্ৰাপ্য বিচাৰি ধৰ্মঘট কৰিবলগীয়া হৈছে পৌৰসভাৰ কৰ্মচাৰীয়ে কেইবাটাও দাবী সমৰ্থনত দুদিনীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে পৌৰ কৰ্মচাৰীসকলে তেজপুৰত গৰু চুৰি চক্ৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চুৰি গৰু ভৰ্তি বিলাসী বাহন জব্দ কৰিলে আৰক্ষীয়ে কলীয়া কোমোৰা দলঙত তেজপুৰ আৰক্ষীয়ে চলাইছিল অভিযান প্ৰথমে আৰক্ষীৰ বাহন খুন্দিয়াই পলায়নৰ চেষ্টা কৰিছিল বাহনখনে বৰপেটাৰ হাউলি আৰক্ষীৰ জালত 3টাকৈ চিলনী চোৰ ধৃত কাটাজাৰ পথাৰ গাঁৱৰ শ্বহীদুল ইছলাম ইনছান আলী আৰু জাকিৰ আলী ধৃত চিলনী চোৰৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে সোণৰ চুৰি চেইন আৰক্ষীয়ে জব্দ কৰিছে চিলনী চোৰে ব্যৱহাৰ কৰা বাইক এন ডি এফ বিৰ হৈ ঘৰে ঘৰে নিৰ্যাতিতাক ক্ষমা খুজিবলৈ সাজু হৈছে এপছু কাৰাগাৰত বন্দী হৈ থকা ৰঞ্জন দৈমাৰীসহ আন আন কেডাৰক মুক্তিৰ বাবে চৰকাৰলৈ অনুৰোধ এপছুৰ বহু বছৰ ধৰি কাৰাবন্দী হৈ থকা কেডাৰসকলক মুক্তিৰ পোষকতা এপছুৰ কাৰ্যনিৰ্বাহক সভাত কলিয়াবৰৰ চুলুঙত টোলগেট নিৰ্মাণৰ বিৰোধিতা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ টোলগেটৰ জৰিয়তে ৰাইজক হাৰাশাস্তি নকৰিবলৈ চৰকাৰলৈ আহ্বান নেমছুৰ কলিয়াবৰ জিলা সমিতিৰ প্ৰয়োজনীয় তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ নেমছুৰ সোণাৰী বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত ওলাই অহা হাতীয়ে ভাঙিলে বাসগৃহ সোণাৰীৰ নতুন টাউকাক বিহাৰী লাইনত হাতীৰ তাণ্ডৱত ক্ষতিগ্ৰস্ত পৰিয়াল এটা অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে তাণ্ডৱ চলাইছে তুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত মৰঙীৰ সুমনিত উপদ্ৰৱ চলাইছে বনৰীয়া হাতীৰ জাকে হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে বহু পৰিয়ালৰ বাসগৃহ কথমপি প্ৰাণৰক্ষা পৰিছে কেইবাজনো লোকৰ ঘটনাক লৈ নিৰ্বিকাৰ বন বিভাগ মহকুমা বিলুপ্ত কৰি ৰাজ্যত সমজিলাৰ আৰম্ভণি হৈছে প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি কৰা হৈছে প্ৰতিটো সমষ্টিতে মুকলি হ'ব এটাকৈ সমজিলাৰ কাৰ্যালয় শনিবাৰে 21খন জিলাৰ প্ৰথম পৰ্যায়ত মুকলি হ'ব 39খন সমজিলা মুকলি হ'ব 17টা সমজিলাৰ কাৰ্যালয় বোকাখাটেও লাভ কৰিলে সমজিলাৰ স্বীকৃতি বোকাখাটৰ সমজিলাৰ শুভ উদ্বোধন কৰিলে মন্ত্ৰী অতুল বৰাই 1992 চনত মহকুমাৰ মৰ্যাদা লাভ কৰিছিল বোকাখাটে করিমগঞ্জ জেলার রামকৃষ্ণনগর আর পাথারকান্দি সমজিলার উদ্বোধন করা হয়েছে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই উদ্বোধন করলে সমজিলার কার্যালয় দুটা এটিয়ার পর সরকারি কামর জেলা সদরলৈ যাব নালাগে সমজিলাবাসীয়ে সমজিলার মর্যাদাক লৈ রঙিয়াত মিশ্রিত প্রতিক্রিয়া উত্তর কামরূপ জেলা ঘোষণার বাবে ভিন্ন দল সংগঠনে সাব্যস্ত করে আহিছে প্রতিবাদ ইফালে সরকারে সমজিলার স্বীকৃতি দিয়াত আনন্দ প্রকাশ করেছে আন একাংশ লোকে খোৱাং সমজিলা কার্যালয় মুকলি করা হল মন্ত্রী যোগেন মোহনে উদ্বোধন করলে কার্যালয় জেলা আৰু অনুষ্ঠানত বিধায়ক চক্ৰধৰ গগৈ জিলা প্ৰশাসনীয় বিষয়াৰ সৈতে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে তিতাবৰ সমজিলা কাৰ্যালয় উদ্বোধন কৰা হ'ল সমজিলা কাৰ্যালয় মুকলি কৰিলে মন্ত্ৰী অজন্তা নিয়োগে এতিয়াৰে পৰা চৰকাৰী কাম কাজৰ বাবে যোৰহাট জিলা সদৰলৈ যাব নালাগে তিতাবৰবাসী বিহালীৰ সমজিলা কাৰ্যালয় শুভ উদ্বোধন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই বিহালীৰ বৰগাঙত সমজিলা কাৰ্যালয় শুভ উদ্বোধন কৰিলে বিহালীৰ বেদেটিত আদৰ্শ স্নাতক মহাবিদ্যালয়ৰো আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰীজনে
কলিয়াবর সমজিলা কার্যালয়ৰ উদ্বোধন কৰিলে মন্ত্রী কেহ মহন্ত কলিয়াবর মহকুমাধিপতি কার্যালয়ৰ প্রাঙ্গণত নগাঁও জিলা আয়ুক্ত নরেন্দ্র কুমার শাহর সভাপতিত্বত অনুষ্ঠিত হয় উদ্বোধনী সভা অনুষ্ঠানত স্থানীয় লোকৰ লগতে বহু কেইটা দল সংগঠনে অংশগ্রহণ করে দহ বছৰে সম্পূৰ্ণ নহল কলিয়াবৰৰ তিনিআলিত উড়ন সেতুৰ নিৰ্মাণৰ কাম কাজ নিৰ্মাণ কাৰ্য আধাতে এৰি অন্তৰ্ধান হৈছে ঠিকাদাৰী প্ৰতিষ্ঠান বছৰ বছৰ ধৰি দুভাগত দুৰ্ভোগ ভুগিছে পথটোৰে যাতায়াত কৰা লাখ লাখ লোকে উড়ন সেতু নিৰ্মাণৰ বাবে নতুনকৈ আহ্বান নিবিদা গহপুৰ সমজিলা সভা উদ্বোধন কৰা হৈছে গহপুৰ সমজিলা কাৰ্যালয় উদ্বোধন কৰিলে মন্ত্ৰী নন্দিতা কাৰ্লোছাই ইটিয়াৰে পৰা বিশ্বনাথ চাৰিআলিৰ পৰিৱৰ্তে গহপুৰতে হ'ব চৰকাৰী কাম কাজ তিতাবৰৰ গাঁৱে গাঁৱে বনহস্তী উপদ্ৰৱ কৰিছে তিতাবৰৰ ৰঙাচাম চৈকটা ননৈ গাঁও চেচা সত্ৰ খৰিকটীয়াৰ লগতে বহু অঞ্চলত উপদ্ৰৱ চলাইছে বনৰী হাতীৰ জাকে নিশা হলে খাদ্যৰ সন্ধানত গিবন অভয়াৰণ্যৰ পৰা ওলাই আহে হাতীৰ জাক হাতীয়ে লণ্ডভণ্ড কৰিছে বহুতৰে ঘৰ দুৱাৰ হাৰ্ড উৎসৱৰ আয়োজনত বতৰৰ পথালি থাকিব রাজ্য দুদিন ধরে অব্যাহত নেড়ানেপেড়া বরষুণ বতরের লেহেমিয়া গতিরে আগবাড়ি পূজার মণ্ডপর নির্মাণ কার্য নবমী আর দশমীত রাজ্য ধারাষার বরষুণের আগজাননী বতর বিজ্ঞান কেন্দ্র যাটত চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথের দুরাবস্থার মরণফাণ্ডত পরিণত হয়েছে যাটর জাজিলৈকে নির্মাণ করা পথসুয়া জরাজীর্ণ পথসুয়ার গুগল মেপেও দেখায় বিকল্প পথ যাটর টিয়কলে যাবলে পথসুয়ারে সময় লাগে প্রায় দুঘণ্টা ডিমা হাসাও জেলার এল জি রোডত পথ দুর্ঘটনা দুর্ঘটনা নিহত এজন শ্রমিক আহত হয়েছে আন এজন শ্রমিক নিহত শ্রমিকজন নলবাৰী জেলার কুড়িহামারি গাঁওখনের ইবাহিয়া আলী তীব্র বেগেরে বাহনে মহতিয়াই লৈ গৈছে পথৰ দাঁতিত কাম কৰি থকা শ্রমিকক আৰক্ষীয়ে জব্দ কৰিছে দুর্ঘটনা সংঘটিত করা বাহনখন গোলাঘাট জেলার নাহরবাড়ির চাহ বাগিচার উত্তপ্ত পরিস্থিতি 20% বোনাস প্রদানের দাবিত বাগিচার কার্যালয় ঘেরাও করে শ্রমিকসকলে সাব্যস্ত করলে তীব্র প্রতিবাদ কর্মবিরতি পালন করে চাহ বাগিচা কর্তৃপক্ষের বিরুদ্ধে তীব্র ক্ষোভ উচারিলে বালিপরা সংরক্ষিত বনাঞ্চল বং ধ্বংস অভিযান চলছে ফেন্সিং স্থাপনের নামত কুটিটুকি কাটি পেলা হয়েছে শ শ শালগছর পুলি বন বিভাগের অনুমতি অবিহনে ঠিকাদারে প্রতিষ্ঠানে ধ্বংস করেছে মূল্যবান গছপুলিব দবকা টোল গেটত বন বিভাগের অভিযানত কোটি টাকার সুগন্ধি আগরকাত ভর্তি ট্রাক জব্দ করা হয়েছে ঘটনাত বন বিভাগে আটক করেছে ট্রাক চালকজনক গোলাঘাটের নাহরণির পর হোজা অভিমুখী আহি আছে ট্রাকখন ঘটনা সন্দর্ভত আরম্ভ হয়েছে তদন্ত চিৰাঙত গাঁজা জব্দ করা হয়েছে পানবাড়ি থানার অন্তর্গত ফুলকুমারীত আরক্ষীর অভিযানত বৃহৎ পরিমাণের গাঁজা জব্দ করেছে আরক্ষীর অভিযানের উন্নয়ন পায় গাঁজাখিনি এরি পলান করলে সরবরাহকারীটে মুখ্যমন্ত্রীর ধন্যবাদ জ্ঞাপন শশী ফুকনের পুত্র শশী ফুকনের চিকিৎসার আর্থিক সাহায্য বিচারিছিল পরিয়ালে সরকারের সহারি আগবাই সুখী হয়েছে পরিয়ালটি নিউজ এইটিন অসম নর্থ ইষ্টত সম্প্রচারিত হয়েছিল বিস্ময়ের সম্পাদক শশী ফুকনের অসুস্থতার বাতরি নাহরকটিয়াত নিষিদ্ধ মাংসর ঘাটি উৎখাত করা হয়েছে নাহরকটিয়া থানা কমিটির সভাপতির নেতৃত্বত ভূঁয়া পট্টিত চলিছিল অভিযান চুরি গরুরে নিষিদ্ধ মাংসর বেহা চলা আহিছিল চক্রটোয়ে কিছুদিন পূর্বে গরু চুরির গোচরত জেলের পর ওলা আহিছিল চক্রটোর সদস্য সফিউল হুসেইনে ভারত সরকারের অসমীয়া ভাষাক ধ্রুপদী ভাষা হিসাবে স্বীকৃতি দিয়াত সন্তুষ্টি প্রকাশ করেছে অসম সাহিত্য সভার প্রাক্তন সভাপতি ইমরান শাহে এটি অসমীয়ার দায়িত্ব আরো বাড়িল বলে মন্তব্য করেছে ইমরান শাহে অসমীয়া লোকে ভাব বিনিময় করতে প্রথমে ব্যবহার করক অসমীয়া ভাষা অসমীয়া ভাষায় ধ্রুপদী ভাষার স্বীকৃতি লাভ করার পিছতে প্রতিজন অসমীয়ালয় সগৌরবে এই পরামর্শ আগবহালে অসম সাহিত্য সভার প্রাক্তন সভাপতি ইমরান শাহে রাজ্যের বাহিরতো প্রথমে অসমীয়া ব্যবহারের পোষকতা অসমীয়া ভাষার এই স্বীকৃতিয়ে ইয়ার দৃঢ়তা প্রতিপন্ন করেছে উড়িয়া ভাষায় স্বীকৃতি পাওয়ার সময়তে অসমীয়া ভাষায় ধ্রুপদী ভাষার স্বীকৃতি পাওয়া বিচারিছিল এই মন্তব্য ডক্টর নগেন শইকীয়া অসমীয়াক ধ্রুপদী ভাষার স্বীকৃতি দিয়াক লৈ মন্তব্য করলে মন্ত্রী ডক্টর অনুজ পেগুয়ে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মন্ত্রী হয়ে থাকার সময়তে আরম্ভ হয়েছিল প্রক্রিয়াটি অসমীয়া ভাষা ধ্রুপদী ভাষা হিসাবে স্বীকৃতি লাভ করবলৈ প্রস্তুত করা হয়েছিল দসিয়ার কেন্দ্র স্বীকৃতিক লৈ প্রতিক্রিয়া অধ্যাপিকা ডক্টর নমিতা দেবীর ধ্রুপদী ভাষা সমিতির অন্যতম সদস্য ডক্টর নমিতা দেবী বর্তমান বরভাগ মহাবিদ্যালয়ত কর্মরত ডক্টর নমিতা দেবী কেন্দ্রের সিদ্ধান্তত আনন্দিত ভূপেন বরা অসমীয়া ভাষা কেন্দ্র সরকারের ধ্রুপদী ভাষা স্বীকৃতি দিয়ার সন্তুষ্টি ব্যক্ত করেছে প্রদেশ কংগ্রেসের সভাপতিজনে বঙ্গাইগাঁও দলীয় কর্মী সভাত অংশ লৈ দিলে প্রতিক্রিয়া অসমীয়া ভাষা ধ্রুপদী ভাষার স্বীকৃতি দিয়ার পিছতে কেন্দ্র সরকারক ধন্যবাদ জানালে রাজ্যিক বিজেপিয়ে রাজ্যিক বিজেপির হয়ে সংবাদমেল পাতি কেন্দ্র সিদ্ধান্ত সন্তুষ্টি প্রকাশ করেছে মুখপাত্র মনোজ বড়ুয়াই অসমীয়া ভাষা কেন্দ্র ধ্রুপদী ভাষার মান্যতা প্রদান করার পিছতে আনন্দিত সকল অসমীয়া কেন্দ্র সরকারের সিদ্ধান্ত সন্তুষ্টি প্রকাশ করেছে আবিলাকর সহযোগী অধ্যাপক ভাস্কর জ্যোতি শর্মায় শীঘ্রে গুৱাহাটীৰ পৰা উজনিলৈ চলিব ইলেকট্রনিক ভলভো বাস নগাঁৱৰ বাইপাছত আইসাৰ ভলভোৰ নতুন গাড়ী বিক্রী প্রতিষ্ঠান মুকলি ট্রাক বাস চালকৰ মালিকসকলৰ সুবিধাৰ বাবে অত্যাধুনিক ৰোড সার্ভিস বাহনৰো শুভ উদ্বোধন কৰা হৈছে
শিবসাগৰৰ ব্যৱসায়ী প্ৰতিষ্ঠানে নামানে পৌৰসভাৰ নিৰ্দেশনা আজিও ব্যৱসায়ী প্ৰতিষ্ঠানসমূহত নালাগিল অসমীয়া ভাষাৰ ফলক 11 ছেপ্টেম্বৰৰ ভিতৰত অসমীয়া ভাষাৰ ফলক লগাবলৈ সময়সীমা বান্ধি দিছিল পৌৰসভাৰ লগতে জাতীয় দল সংগঠনে মহানগৰীৰ লখৰাৰ পৰা নিৰ্দেশ এগৰাকী 65 বছৰীয়া মহিলা লখৰাৰ জীয়ৰীৰ ঘৰলৈ ফুৰিবলৈ গৈছিল বামনিকাৰ মহিলাগৰাকী নিৰ্দেশ মহিলাগৰাকী কৰোণা বৰকটকী মাৰ্গৰেটা সমজিলা কাৰ্যালয় শুভ উদ্বোধন মন্ত্ৰী বিমল বৰাই শুভ উদ্বোধন কৰিলে কাৰ্যালয় উদ্বোধনী সভাত আদৰণী ভাষণ আগবঢ়ালে মাৰ্গৰেটা সমজিলাৰ আয়ুক্ত পৰীক্ষিত থাউদামে যোৰহাটৰ সদস্য ভৰ্তি অভিযানক লৈ আশ্বস্ত নহয় বিজেপি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যোৰহাটলৈ গৈ পৰ্যবেক্ষণ কৰিছে বিজেপিৰ সাংগঠনিক কাম কাজবোৰ যোৰহাট তিতাবৰ আৰু টিয়ক বিধানসভা সমষ্টিৰ বিজেপিৰ কৰ্মকৰ্তা বৈঠকত বহিল জয়ন্ত মল্ল বৰুৱা যোৰহাট জিলা বিজেপিৰ টাৰ্গেট 2 লাখ সদস্য 2 অক্টোবৰৰ বিয়লিলৈকে যোৰহাট বিজেপিৰ ভৰ্তি হৈছিল 1,42,000 সদস্য 3 অক্টোবৰলৈ যোৰহাট বিধানসভা সমষ্টি সম্পূৰ্ণ নহ'ল 40 লাখ সদস্য ভৰ্তিৰ লক্ষ্য 3 অক্টোবৰলৈ যোৰহাট বিধানসভা বিজেপিৰ সদস্যৰ সংখ্যা 37,000 তিতাবৰ সমষ্টিত 31,000 টিয় সমষ্টিত 30,000 সদস্য ভৰ্তি হৈছে বিজেপিত ৰূপজ্যোতি কৰ্মীয়ে পূৰণ কৰিলে 40,000 সদস্য ভৰ্তিৰ লক্ষ্য বিটিচি নিৰ্বাচনৰ পূৰ্বে বিপিএফ আৰু ইউপিপিএলৰ মাজত মিত্ৰতা বিচাৰিছে এপছুৱে দুয়োটা আঞ্চলিক দলৰ মিত্ৰতাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ ল'ব এপছুৱে ওদালগুৰিতে মন্তব্য এপছুৰ সভাপতি দীপেন বড়ো উত্তৰ প্ৰদেশত শিশুসহ একেটা পৰিয়ালৰ 4 জনক গুলীয়াই হত্যা উত্তৰ প্ৰদেশৰ আমেথি চহৰৰ ভৱানী নগৰত সংঘটিত হৈছে এই ঘটনা অস্ত্ৰধাৰী দুৰ্বৃত্তই প্ৰাণ ল'লে শিক্ষক দম্পতীসহ 2 শিশু কন্যাৰ ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে 9টা গুলী আৰু 1টা কাৰ্টেজ আগ্ৰাত চাইবাৰ অপৰাধীৰ কবলত পৰি চৰকাৰী শিক্ষয়িত্ৰীৰ মৃত্যু ঘটিছে হঠাৎ অসুস্থ হৈ মৃত্যুক আঁকোৱালি ল'লে মহিলাগৰাকীয়ে আগ্ৰাৰ ঘটনা কন্যাক দেহ ব্যৱসায়ীৰ ঘটনাত জড়িত থকাৰ কথাৰে আৰু ধৰা পৰাৰ দাবী কৰি 1,00,000 টকা সৰকাই নিছিল চক্ৰটোৱে নিজকে আৰক্ষীৰ লোক বুলি দিছিল পৰিচয় 3খন দেশে অস্থিৰ কৰি তুলিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি ইৰাণ লেবানন আৰু ইছৰাইলৰ মাজত ত্ৰিকোণীয়া যুঁজ ইছৰাইলে লেবাননত হিজবুল্লাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰখাৰ সময়তে ইছৰাইলত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলাইছিল ইৰাণে 2 পাৰমাণৱিক শক্তিধৰ দেশক যুদ্ধ কৰাক লৈ ভূমধ্য সাগৰৰ পাৰত অৱস্থিত ইছলামিক দেশসমূহত অব্যাহত আছে তীব্ৰ উত্তেজনা হামাছৰ মুৰব্বী ইছমাইল হানিয়াক ইৰাণতে হত্যা কৰাৰ প্ৰতিশোধ কল্পে ইছৰাইলৰ ওপৰত আক্ৰমণ কৰিছে ইৰাণে ইছৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ পিছতে ইৰাণত জনতাৰ উল্লাসো দেখা গৈছে ৰাজপথলৈ ওলাহি আনন্দ উৎসৱ কৰিছে ইৰাণী বহু জনতাই ইছৰাইলৰ সামৰিক ঘাটি চোৰাংচোৱা সংস্থাৰ কাৰ্যালয়ক টাৰ্গেট কৰি লৈছে ইৰাণে লেবাননত অব্যাহত আছে ইছৰাইলৰ বিমান আক্ৰমণ বুধবাৰৰ পৰা চলোৱা ইছৰাইলৰ আক্ৰমণত 24 ঘণ্টাত মৃত্যু ঘটিছে 37 জন লোকৰ আহত হৈছে 151 জন লোক এই পৰ্যন্ত লেবাননত 1,974 গৰাকী লোকৰ মৃত্যু হৈছে ইছৰাইলৰ আক্ৰমণত মুঠ আহতৰ সংখ্যা 9,384 জন লেবাননৰ ৰাজধানী বেইৰুতৰ মাজভাগত চলোৱা ইছৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে 9 জন লোক হিজবুল্লা সন্ত্ৰাসবাদী আত্মগোপন কৰি থকা অঞ্চলত ভয়ংকৰ আক্ৰমণ ইছৰাইল ডিফেন্স ফৰ্চৰ হিজবুল্লা নেতা হাছান নাছৰুল্লাৰ এটা পুৰণি ঘাটিক লক্ষ্য কৰি চলিছিল আক্ৰমণ হাছেম ছাফিউদ্দিনৰ মৃত্যুক লৈ নিশ্চিত নহয় ইছৰাইল হাছান নাছৰুল্লাৰ মৃত্যুৰ পিছতে হিজবুল্লাৰ উত্তৰাধিকাৰী হিচাপে পৰিচিত হৈছিল কুলখালীয়ে হাছেম ছাফিউদ্দিন হিজবুল্লাই ছিৰিয়াৰ পৰা অস্ত্ৰ সৰবৰাহ কৰা বুলি ইছৰাইলে অনা অভিযোগৰ পিছত সীমান্ত অঞ্চল চিল কৰি দিছে লেবানন চৰকাৰে সময়খিনিতে বিৰতি এটা সর্বোত্তম টিএমটি লগা এইটো মাইথান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান স্টিল স্বাগতম জানাইছো জাৰ্মানীত আয়োজিত বিশ্ববিখ্যাত ফ্ৰেংকফৰ্ট গ্ৰন্থমেলালৈ আমন্ত্ৰিত হৈছে টিয়কৰ শিক্ষক বিকাশ দিহিঙীয়া পূৰ্বে ভাৰতৰ ৰাষ্ট্ৰপতিৰ সৈতে মত বিনিময় অনুষ্ঠানলৈ আমন্ত্ৰণ লাভ কৰিছিলে বিকাশ দিহিঙীয়াই পুনৰ আৰম্ভ হ'ব মাহেকীয়া আলোচনী বিস্ময় আৰু প্ৰিয় সখীৰ প্ৰকাশ বিগত 2.5 বছৰ ধৰি বন্ধ হৈ আছিল আলোচনী দুখনৰ প্ৰকাশ পুনৰ প্ৰতিমাহে প্ৰকাশ পাব 29 সংখ্যক গুছান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰকষ্টাৰ দ্বিতীয়ৰ প্ৰেমিয়াৰ শ্ব ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ 2017 চনত মুক্তি লাভ কৰা ভিলেজ ৰকষ্টাৰৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ কৰা হৈছে ভিলেজ ৰকষ্টাৰৰ দ্বিতীয় সংস্কৰণ দক্ষিণ কামৰূপৰ চাম্পুপাৰা দবাপিতা বৰষুণৰ মাজতো নাওখন চাবলৈ নৈৰ পাৰত হাজাৰ হাজাৰ লোকৰ ভিৰ চাম্পুপাৰা তামুলদি কলহী কাষ আঞ্চলিক নাও খেল কমিটিৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত 15খনকৈ নাও দলে অংশগ্ৰহণ কৰে মহানগৰীৰ উদালবাখৰা দুৰ্গোৎসৱৰ পূৰ্ণ প্ৰস্তুতি চলিছে বাঁহ আৰু মৰাপাতেৰে নিৰ্মাণ কৰা হৈছে সাৰ্বজনীন দুৰ্গা পূজাৰ মণ্ডপটো কাজিৰঙা আৰু গড়ৰ সুৰক্ষাৰ আৰ্হিতে দিয়া হৈছে বিভিন্ন থিম
বাক্সা বৰমা থাৰ্ডিয়া দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি এবেলিও পাঁচদিনীয়া কাৰ্যসূচীৰে 9 অক্টোবৰৰ পৰা বৰমা বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিব বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ অনুষ্ঠিত কৰা হ'ব ৰাৱণ দাহৰ কাৰ্যসূচী দুৰ্গা প্ৰতিমা নিৰ্মাণত ব্যস্ত আমিন গাঁৱৰ মৃৎশিল্পীসকল আমিন গাঁৱৰ মা কামাখ্যা শিল্পালয়ে মহানগৰীৰ উপৰিও পাৰ্শ্বৱৰ্তী অঞ্চলৰ কুৰিখনৰো অধিক পূজা মণ্ডপলৈ প্ৰেৰণ কৰিব দেৱী দুৰ্গাৰ প্ৰতিমা দুৰ্গতিনাখিনীৰ প্ৰতিমাত শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈ আছে মৃৎশিল্পীসকল বোকাহাটৰ দুৰ্গোৎসৱৰ প্ৰস্তুতি এতিয়া টংকত বোকাহাটৰ আহোম ৰাজত্বৰ গদাধৰ সিংহৰ দিনত স্থাপিত হোৱা কাকগোসানী থানতো পূৰ্ণোদ্যমে চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি চুণতেল দি নতুন ৰূপত সজাই পৰাই তোলা হৈছে থানখনৰ চৌপাশ পূজা বতৰৰ নতুন কাপোৰ কিনিবলৈ বজাৰৰ গ্ৰাহকৰ ভিৰ ঠায়ে ঠায়ে গহপুৰৰ কাপোৰৰ বিপণীসমূহত নিজৰ মন পচন্দৰ কাপোৰ এযোৰ কিনিবলৈ গ্ৰাহকে ভিৰ কৰা দেখা গৈছে বিবিধ ডিজাইনৰ কাপোৰেৰে উভৰি পৰিছে বজাৰ গোৱালপাৰা দিন ৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে ব্যস্ততা কমা নাই গোৱালপাৰা চহৰৰ ৰাকেশ পালৰ শিল্পালয়ত এইবাৰ ৰাকেশ পালৰ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে 6খন পূজাৰ প্ৰতিমা তেজপুৰ মেকেনৰ চুপুৰী দুৰ্গোৎসৱৰ ব্যাপক ব্যস্ততা পাঁচ দশকৰো অধিক কাল মৃন্ময় শিল্পৰ সৈতে জড়িত হৈ আহিছে তেজপুৰৰ একমাত্ৰ খিলঞ্জীয়া এটা পৰিয়াল টংকেশ্বৰ কলিতাই পিতৃৰ পদাংক অনুসৰণ কৰি পৰিয়ালৰ আন আন সদস্যৰ সহযোগত মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ আছে শিলচৰ উদাৰবন্ধ দুৰ্গোৎসৱৰ আয়োজন পূৰ্ণোদ্যমে চলিছে কালিবাৰী ৰোড সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপৰ নিৰ্মাণৰ কাম কাজ এইবুলি দুৰ্গোৎসৱত 5 লক্ষাধিক লোকৰ সমাগমৰ আশা কৰিছে পূজা কমিটীয়ে শিৱসাগৰ পাণবেচা খাটি খোৱা কৃষকৰ হাহাকাৰ হুৰপোকে ঠাইত উহিলং কৰিছে বিঘাই বিঘাই ভূমিৰ সজাল ধৰা ধাননি কৃষি বিভাগে ব্যৱস্থা নোলোৱাত অসহায় হৈ পৰিছে কৃষিজীৱী ৰাইজ শোণিতপুৰ বৰচলাৰ উত্তৰ গৰুডোবাত নৱৰাত্ৰি পূজা দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত চৌপাশ উত্তৰ গৰুডোবাত অনুষ্ঠিত হৈছে চৌৱন্ন সংখ্যক নৱৰাত্ৰি পূজা মনোবাঞ্ছা পূৰণাৰ্থে দেৱী দুৰ্গাৰ আশীষ লৈছে বিভিন্ন ঠাইৰ পৰা অহা ভক্তই ওদালগুৰিত নিখিল বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত সংগঠনটোৱে গ্ৰহণ কৰিছে কেইবাটাও সিদ্ধান্ত বিটিআৰত ভূমি সমস্যা শীঘ্ৰে সমাধান কৰিবলৈ পদক্ষেপ ল'ব এপছুৱে ধুবুৰীত কলেজলৈ যোৱা পথ নিৰ্মাণ কৰিছে শিক্ষাৰ্থীয়ে নিজে চৰকাৰলৈ বাট নাচাই হাতে কামে লাগি পৰিছে ধুবুৰী জিলাৰ হাতীথোৰা কনিষ্ঠ মহাবিদ্যালয় আৰু হাতীথোৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এজাক বৰষুণ দিলে বোকা পানীৰে উপচি পৰে পথটো মহানগৰীৰ জালুকবাৰীৰ স্থিত ৰেডিশ্যন ব্লু যশস্বিনী সজাগতা অভিযান উত্তৰ পূবৰ উদ্যমী মহিলাসকলৰ বাবে এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে ভাৰত চৰকাৰৰ এম এছ এম ই মন্ত্ৰালয়ৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানটিত উপস্থিত থাকিল কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী সুশ্ৰী শোভা কাৰান্তলাজে ডিগবৈত গুৰুজনাৰ জন্মোৎসৱৰ প্ৰস্তুতি ডিগবৈস্থিত 2 নম্বৰ বৰবিলৰ সাৰ্বজনীন নামঘৰত 11 অক্টোবৰৰ পৰা 5দিনীয়াকৈ অনুষ্ঠিত হ'ব জন্মোৎসৱ কাৰ্যসূচীৰ লগত সংগতি ৰাখি শুকুৰবাৰে অনুষ্ঠিত হৈছে ৰক্তদান শিবিৰ তামোলপুৰ দক্ষিণ কুমাৰীকাটা স্বাস্থ্য পৰীক্ষা শিবিৰ তামোলপুৰৰ বিধায়ক জলেন্দ্ৰবাৰীৰ উদ্যোগত অনুষ্ঠিত হয় বিনামূলীয়া স্বাস্থ্য শিবিৰ স্বাস্থ্য শিবিৰৰ 3 শতাধিক লোকে স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰে ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ সর্বোত্তম টি এম টি লগা এইটো মাই থান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল আরে